মোর গাড়ি হেনা কইছি মই ডাঙৰ থাৰম গাড়ি তো করে ইটা তলত লা আপোনাৰ মৰমৰ বেতাল দি এটা খাই দিছ তই বিপিয়া লক কইবা নাকি কে আকে হ গাইজ গুড মর্নিং এন্ড ওয়েলকাম ব্যাক টু আফ্রিকান ভালুক আকো এটা নতুন ব্লগৰ হৈতে আমি আহি গলো বাকি একদিন ভগ না কারণ তো গমে পায় কারণ ই শীত গেল তো আর রেগুলার ভগ দিবার চেষ্টা করিম বাকি আজি দেখা আমি কোক যে আছো আজি আমি যাম প্রথম নলবাৰী যাম নলবাৰী ব্যাংকত কিবা এটা সৰু কাম এটা আছে সৰু কাম মানে চেকবুক লাগে চেকবুক লাগে ইমাৰজেন্সি চেকবুক লাগে মই আমাৰ কমাৰ্চ ব্যাংকৰ পৰা বহুত ট্ৰেঞ্চফাৰ কৰিলোঁ নলবাৰীক লাগি নলবাৰীত যদি ইমাৰজেন্সি খান নাপাওঁ মই গুৱাহাটীত ট্ৰেঞ্চফাৰ কৰিম যদি গুৱাহাটীত নাপাওঁ মই দিল্লীত ট্ৰেঞ্চফাৰ কৰিম দিল্লীত যদি নাপাওঁ লণ্ডনত ট্ৰেঞ্চফাৰ কৰিম মানে মোক ইমাৰজেন্সি চেকবুক লাগবই আছে লাগবই নেকি ইয়েছ এটা কথা সোধো মই তই যি কলি দিল্লী কৰিম লণ্ডনত কৰিম যাবি কিয় যাম আৰু ফ্লাইট মে যাম ইয়ন মে যাম জকি যাম ইয়ন মে যাবি তো গাইছ গাড়ী খেতে অলপ মডিফাই কৰিছো আপোনাক দেখাই চাওকচোন গাড়ী আমি আহি আহি নলবাৰী পালো কিন্তু নলবাৰী যোনটো ষ্টেট বেংক আছে তাৰ সন্মুখত আপুনি পাৰ্কিং নাপায় গাড়ী এইটো হল আমাৰ এতিয়া মিছন কি হৈ যাওঁ আপোনালোক দেখি আছো তো গাইজ আপোনাৰ মৰমৰ বেতাল আপোনাৰ বিশ্বাসী তো গাইজ হে পুৱা আৰু পিছত ইতেই কিবা কামটো হল এতো কাউন্টার পাই হাতক যা এতোর পাই এতোর যা এতোর পাই এতোর যা লাস্ট টাইম তো ফাইনালি চেকবুক খানি পালো আমি পালো এতিয়া টেনশন নাই আমি গুৱাহাটী পালো গম পাইছি না এতিয়া কিবা এটা খাই লওঁ গুৱাহাটী থাকিম টেনশন নাই লখা পাইম তো গাইজ চাই দিয়কচোন কিবা এটা হ'ব দে ৰাস্তা ভক্তি কন চা বিৰিয়ানী হায়দৰাবাদী বিৰিয়ানী হা হায়দৰাবাদী আছে বোলে হায়দৰাবাদী খাব না দিল্লী অ দিল্লী আছে খাব গাইজ আমি নলবাৰীৰ পৰা ওলাই আহিলো বিৰিয়ানি চিয়ানি খাই আৰু এতিয়া আপোনালোকৰ টাইম চাওক 7:40 হৈ প্ৰায় আৰু এতিয়া আমি পালো বুল্লুটো তো এতিয়া আমি ক'ত যাই আছো দেখা এতিয়া আমি যাইছো লখৰা লখৰাত মানে চেকিখন জমা দিব লাগে মোৰ মানে ইমাৰজেন্সি চেক কিয় ৰোগানে লৈছো ইমান মানে কি জৰুৰী লৈছো আপোনালোকৰ নেক্সট ভিডিঅ'ত কম বাৰু তো আজি আমি এখন কাম কৰি লওঁ তো এতিয়া আমি যাই আছো লখৰাক লাগে আৰু আমি তেল চেল মাৰি ল'লো এতিয়া মানে আজি বতৰটো মেঘা মেঘি কৰি আছে তাতে চিকেন বিৰিয়ানি খাই ল'লো অলপ কেম্বাই লাগিছে কিমান প্ৰেচাৰ সহ্য কৰিবি আৰু গাইজ আপিৰ প্ৰেচাৰ ৰাস্তা বেয়া দামীৰ প্ৰেচাৰ বিৰিয়ানীৰ প্ৰেচাৰ চব ঠিক নেকি অকে পইচাৰ প্ৰেচাৰ অ পইচাৰ পইচাৰ প্ৰেচাৰ নলব দেখা পইচাক প্ৰেচাৰ দিব তেতিয়া সেই পইচা আহিব ঠিক আছে গাইজ বলুক আমি যাই তো গাইজ অলপ গরম ডাব খাই আছো মানে ডাবটো খাব লাগে গরমত খুব ধুনিয়া বস্তু ঠিক আছে আৰু যেতিয়া আমাৰ আমি আমাৰ দুইজন মানুহ কেতিয়াবা দেখা পাওঁ ভাগ্য লগ পালো হয় আৰু ধৰক আমাৰ তাত নাইকেল নাই আনি খাব পাৰি আকৌ নাই তো গাইজ মোৰটো দেখ দাদা কি মই কৈছো দে সুধি দিওঁ মই নামবোৰো পৰা এ যাওঁ দে লগ পাম আৰু তো গাড়ী আপনার দেখবা পারে এখান গাড়ি কর দেখা যাক
হিমাচল প্রদেশ তার পাইছি সেই নামটো শুনিলে মানে কোকলি মনত পড়ে আমার মানালি মানালি পাই গেল নেক্সা নেক্সাতে কাম নাই রব আমার বেলেগত কাম আছে এটা ডুবে আছে মানুষ খুব ভাল পাও কারণ পেটাকে মোক চকলেট খাওয়া পয়সা নেই মো অল্প পয়সা পয়সা লিও মানে চলব লাগবে না দুইটা কন হে জিসে দুবাৰা মুৰকে মুঝে নেই দেখা এই মেগনামৰ কথা এটা কথা কমাই দেখা এই যোনটো মেগনাম আছে এইটো যোনটো মানে মেনুফেকচাৰ হয় আমাৰ ঘৰ কাষতে বেতালহঁতৰ ঘৰ আহি পালো আৰু ই আহিলে আকৌ মই এটা গাড়ীতে আছিলো কি হে চাৰ্ফ চাৰ্ফ কেদে মস্ত বাচি গেলি তো গাইস ইটা আৰু এটা কাম আছে আমাৰ গুৱাহাটীত তো তাকে লাগি যাম তো গাইস কালি ঘৰ আহি পোৱাতে পোৱাতে প্ৰায় ৰাতিয়ে হল আৰু ৰাতি প্ৰায় দহটা এঘাৰটামান বজাত আহি পালো বাকী আপোনালোকে ভিডিঅটোত মন কৰিছে চাগে আমাৰ মাতকেইটা অলপ বহি থকা তো বেমাৰো অলপ হৈছিল তো সিমান এটা ভাল ভ্লগ চাব নাপালাক যদিও আপোনালোকে আজি পাব মানে আপোনালোকে কালি পাব তো কালি এটা ভাল ভ্লগ আহি আছে বাকী আজিৰ ভ্লগটো এইখিনিয়ে আছিল যদি ভ্লগটো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰখিনি কৰি দিব আৰু আপোনালোকক বহুত বহুত ধন্যবাদ যে আমাৰ 2,00,000 ছাবস্ক্ৰাইবাৰ হৈ গ'ল তাৰ কাৰণে 2,00,000ৰ কাৰণে এটা আমি স্পেচিয়েল কিবা এটা ৰাখিম আপোনালোকক কৈছিলোৱে আগতে এটা ভাত আৰু অলপ মাংস মানে এপিচ নহয় দিয়ক অলপ তো নেক্সট ভিডিঅ' মানে কালিৰ ভিডিঅ'টো আপোনালোকে আপডেট পাই যাব কি কৰিম কি নকৰিম আৰু কালি এটা ভাল ব্লগ আহি আছে এতিয়ালৈ বাই বাই ধন্যবাদ জয় অসম বাই বাই।